আপনার মাইন্ড যদি কেনেবাকে রেঞ্জ রোভারত আছে আপনার বডি এদিন বহি বয়েছিল তার একচুয়ালি বাইবেলে ডিক্লেয়ার করেছে যে মাইন্ড ইজ ভেরি পাওয়ারফুল আলবার্ট আইনস্টাইনে কৈছে মই মোৰ ব্রেইনৰ মাত্ৰ 11% ইউজ কৰিছিলো বুলি কৈছে বহুত পসিবিলিটিস আছে একচুয়ালি খালি আমি পজিটিভ নেগেটিভ ইমান কানেকশন ইফালে লগাই দিওঁ হয়নে আর তার কারণে আমার গন্ডগোলটো হৈ যায় হালেলুয়া ঈশ্বৰ দিব পৰা ঈশ্বৰ হয় আমেন মৰুভূমিত মই যেতিয়া একচুৱেলি লকডাউনৰ পিৰিয়ডত আহি গ'লোঁ মই ঈশ্বৰক ক'লোঁ লৰ্ড আপুনিয়ে জানো সেইজন ঈশ্বৰ নহয় যিজন ঈশ্বৰে ইলাইজাক বুলি কৈছে এই কাউৰীৰ জৰিয়তে খুৱাইছিলে হয়নে সেই মৰুভূমি একচুৱেলি সেই নদীৰ কাষত গতিকে পৃথিৱীৰ লকডাউন চলিব পাৰে কিন্তু স্বৰ্গত লকডাউন নচলে একচুৱেলি হালেলুয়া আপুনি আৰু মই যদি ঈশ্বৰৰ আগত ডিমাণ্ড ৰাখিব পাৰোঁ যে লৰ্ড তুমি ঈশ্বৰ সেইজনেই নহয় জানো যিজন ঈশ্বৰে সেই ইজৰাইল লোকবিলাকক মৰুভূমিত খুৱাব পাৰিছিলে স্বৰ্গৰ পৰা মান্না দি পেলাই সেইজন ঈশ্বৰকে মই আৰাধনা কৰোঁ প্ৰাইজ গড হালেলুয়া কিন্তু যেতিয়া তেওঁলোকে আমি ডিমাণ্ড কৰোঁ আৰু তেনেকৈ ডিমাণ্ড দিলে আমি একচুৱেলি ঈশ্বৰৰ বাক্য পালন কৰিব লাগে একচুৱেলি আমি ক'ব লাগে যে প্ৰভু যেনেকৈ আব্ৰাহামে তোমাৰ বাক্য শুনি পেলাই কাম কৰিছিলে ময়ো কৰিম একচুৱেলি আব্ৰাহামক যেতিয়া ঈশ্বৰে ক'লে তোমাৰ ইজাহাকক মোক বলি দি দিয়া হয়নে আৰু তেওঁ কৈছে একো প্ৰশ্ন নকৰিলে বুলি কৈছে ৰাতিপুৱাই উঠি ইজাহাকক লৈ পেলাই গুচি গ'ল একচুৱেলি আৰু তেওঁ বিলিভ কৰিছিলে ঈশ্বৰে যোগাব পাৰে আৰু মেবি নাজানো দেউতা হিচাপে তাৰ মনত কি ঘটনা ঘটিব পাৰে আৰু তেওঁ চাগে ভাবিছে ইছমাইলক যদি দিবলৈ ক'লেহেঁতেন মই নাচি নাচি দিলোঁহেঁতেন হয়নে কিন্তু ঈশ্বৰে ইজাহাক বিচাৰিছে কেতিয়াবা যেতিয়া ঈশ্বৰে কোনোবা ব্যক্তিৰ লগত ডিল কৰিব খোজে একচুৱেলি ঈশ্বৰ সব মানুহৰ লগত ডিল নকৰে একচুৱেলি ঈশ্বৰ সবৰ লগত এগ্ৰিমেণ্ট নকৰে কিন্তু ঈশ্বৰে তেনেকুৱা মানুহৰ লগত এক ডিল কৰে বুলি কৈছে যিজনে তেওঁৰ ইছহাকক বলিদান দিবলৈ জানে একচুৱেলি আপোনাৰ জীৱনত ঈশ্বৰে ইছমাইল নিবিচাৰিব যদি আপুনি ৰিয়েলি ঈশ্বৰৰ পৰা ব্যৱহাৰ হ'ব বিচাৰিছে ঈশ্বৰে আপোনাৰ ইছহাক বিচাৰিব মেবি এইটো আপোনাৰ চাকৰি হ'ব পাৰে আপোনাৰ জীৱনত এইটো আপোনাৰ বিজনেছ হ'ব পাৰে মেবি এইটো আপোনাৰ সম্পত্তি হ'ব পাৰে ঈশ্বৰে ক'ব দি দিয়া ইছহাক আৰু যদি আপুনি অ বুলি ক'ব পাৰে হালেলুয়া প্ৰাইজ দ্য লৰ্ড কিন্তু আমি আমাৰ ঈশ্বৰক নেচাৰক জানিব লাগে যেতিয়া ঈশ্বৰে কিবা এটা আপোনাৰ পৰা বিচাৰে তাৰ দুগুণ নহয় একচুৱেলি ঈশ্বৰে বহুত গুণ ঘূৰায় একচুৱেলি গতিকে ঈশ্বৰে বিচাৰিলে আপুনি দুখ কৰিব নালাগে আপুনি ৰিয়েলি জানিব লাগে যে মোৰ ভাল দিন আহি গ'ল একচুৱেলি প্ৰাইজ দ্য লৰ্ড ডেটছ দ্য কনচেপ্ট মোৰ এইটোৱে কনচেপ্ট থাকে যেতিয়া ঈশ্বৰে কয় তোমাৰ একাউণ্টত ইমান পইচা আছে দি দিয়া মই কওঁ মোৰ ভাল দিন আহি গ'ল একচুৱেলি কাৰণ ঈশ্বৰে যেতিয়া ঘূৰায় সি এক গুণ দুই গুণ নুঘূৰায় একচুৱেলি প্ৰাইজ দ্য লৰ্ড আৰু ঈশ্বৰে যোগ অংক নাজানে একচুৱেলি সি বিয়োগ অংকও নাজানে খালি পূৰণ জানে প্ৰাইজ দ্য লৰ্ড সেইকাৰণে খালি গুণগুণৰ কথা কয় হালেলুয়া আমি ৰিয়েলি বিলিভ কৰিব লাগে একচুৱেলি আমি কম ঈশ্বৰে সহায় কৰিব পাৰে ৰিয়েলি পাৰে ঈশ্বৰে আপোনাক সহায় কৰিব পাৰে আৰু বাইবেলে কৈছে যে তোমাৰ দুখৰ সময়ত বিচাৰা মাত্ৰকে পাব পৰা ঈশ্বৰ হয় মই বুলি কৈছে বিচৰা মাত্ৰকে বুলি কৈছে তুমি পাই যাবা মোক একচুৱেলি বাট ইয়াত আমি এটা স্পিৰিচুৱেল প্ৰটকল আমি শিকিবলৈ ট্ৰাই কৰিম অ'কে আমি মাইণ্ডছেটৰ কথা যেতিয়া কৈছোঁ বাইবেলে আমাক কৈছে যে মাৰ্ক 16:17 আমি যদি ইংৰাজীত পঢ়োঁ আৰু যদি অসমীয়াত পঢ়োঁ তেতিয়া অলপ শুল্ল পদত আছে একচুৱেলি ইয়াত কৈছে এণ্ড দিছ চাইন শ্বেল ফ'ল' দেম ডেট বিলিভ আৰু এই চিনবিলাক বিশ্বাস কৰাবিলাকৰ অনুগামী হ'ব বুলি কৈছে কিমানে ঈশ্বৰক বিশ্বাস কৰে আহ আমি সকলোৱে কৰোঁ হয়নে কিন্তু বাইবেলে কৈছে এই চিনবিলাক তেওঁলোকৰ পিছে পিছে যাব বুলি কৈছে যিবিলাকে বিশ্বাস কৰে তো এদিন মই ভাবিছোঁ মই ৰিয়েলি বিশ্বাস কৰোঁনে নকৰোঁ একচুৱেলি কাৰণ এইবিলাক যাব লাগিছিলে মোৰ পিছে পিছে হয়নে কাৰণ এইবিলাক ফ'ল' কৰিব বুলি কৈছে আপোনাক গতিকে আমি চাম যে ৱেন এ যেতিয়া আমি বিলিভ কৰোঁ একচুৱেলি এই চিনবিলাক আমাৰ পিছত যাব বুলি বাইবেলে ডিক্লেয়াৰ কৰিছে অ'কে দ্য স্পিৰিচুৱেল ৱেৰফেয়াৰ যিটো স্পিৰিচুৱেল আত্মিক জগত আছে একচুৱেলি আৰু সেই জগতখনত বুলি কৈছে যে আপুনি আৰু মোৰ যিটো আত্মিক যুদ্ধ আছে ইট ইজ লাৰ্জলি মেণ্টেল হয় বুলি কৈছে মাইণ্ড গেম হয় একচুৱেলি আমি মনত ৰাখিম যে যিটো আমি আত্মিক যুদ্ধৰ কথা পাতি থাকোঁ স্পিৰিচুৱেল ৱেৰফেয়াৰ ইট ইজ লাৰ্জলি মাইণ্ড গেম হয় একচুৱেলি এইটো মাইণ্ডৰ লগত জড়িত আছে আৰু সেইকাৰণে দ্য ৱেৰ আৱাৰ মাইণ্ড গ'জ বডি ফ'ল'জ বুলি এটা ষ্টেটমেণ্ট আছে আমাৰ মাইণ্ড য'তেই যায় আমাৰ শৰীৰো তাতেই যায় বুলি কৈছে হালেলুয়া আপোনাক যদি লিটাৰেলি একচুৱেলি পিজ্জা খাবলৈ মন গৈছে আৰু আপোনাৰ চিটিত যদি এটা পিজ্জাৰ হাট আছে আৰু আপোনাৰ মন গৈ আছে পিজ্জা তেতিয়া আপোনাৰ শৰীৰে আপোনাক ফ'ল' কৰিব একচুৱেলি পিজ্জা তাত গৈ পাবগৈ আপুনি আমেন হালেলুয়া বহুতে ছুটিৰ পিছত অজয় হোটেলত গৈ পাব হয়নে কাৰণ আপোনাৰ মন যাব হয়নে এনিৱে বুলি কৈছে সেইকাৰণে আমাৰ মাইণ্ড য'ত যায়
আমার বডিও তাতেই যায় বলে গেছে এইমেন আপনার মাইন্ড যদি কেনেবাকে রেঞ্জ রোভারত আছে আপনার বডি এদিন বহিব একচুয়ালি তার একচুয়ালি দ্যাটস ট্রুথ এটা সঁচা কথা হয় একচুয়ালি যদি আপনার মাইন্ড তাত যাব পারে একচুয়ালি ইয়োর বডি উইল ফলো ইউ একচুয়ালি ইটস ভেরি পাওয়ারফুল বাইবেলে ডিক্লেয়ার করেছে যে মাইন্ড ইজ ভেরি পাওয়ারফুল আপনার ভিতর যেটো মাইন্ড আছে ইভেন সাইন্টিস্টবিলাকে কৈছে যে আমি যদি আমার মাইন্ডর এটলিস্ট 3% ইউজ করে দিও বলে কৈছে তেতিয়াহলে আমি সাকসেস হয়ে যাম জীবনত কৈছে আর ইউ লাইক আলবার্ট আইনস্টাইনে কৈছে মই মোর ব্রেইনর মাত্র 11% ইউজ করেছিল বলে কৈছে 11% আর পৃথিবীর জিনিয়াস বলে কোয়া হয় আর আপনি ভাবে মোর মাথা গাধা হয়নে বহুত পসিবিলিটিস আছে একচুয়ালি খালি আমি পজিটিভ নেগেটিভ ইমান কানেকশন ইফালে লগাই দিও হয়নে আর তার কারণে আমার গন্ডগোলটো হয়ে যায় পৌলে কৈছে যে সাকসেসর একটা ফর্মুলা দেখাইছিল কৈছে দিস ওয়ান থিং আই ডু বলে কৈছে দিস ওয়ান থিং আই ডু আর যখন সাকসেসফুল মানুষ তেওঁবিলাকৰ জীবনত আপনি এইটো কমন ডায়লগ পাব আপনি একচুয়ালি তেওঁলোকে কয় এইটোয়ে কাম মই ভালকে জানো একচুয়ালি আমি বহুত কাম জানো যে সেইকাৰণে ভালকে নাজানো একচুয়ালি কোনোবা এটা কাম আমি রিয়েলি ভালকে জানিব লাগে দিস ওয়ান থিং পৌলো কৈছে দিস ওয়ান থিং আই ডু তেওঁ কি কৰিবলৈ জানিছিলে যীশুক প্ৰচাৰ কৰিবলৈ জানিছিলে চৈতান উলিয়াব জানিছিলে হয়নে তেওঁ বেমাৰীবিলাকক ভাল তেওঁ কৈছে দিছ ইজ ওৱান থিং এইটো একটা কাম মই ভালকৈ জানো বুলি কৈছে গতিকে আমি জীৱনত এটলিষ্ট একটা কাম ভালকৈ কৰিম একচুৱেলি যিকোনো কাম আপুনি যদি ৰান্ধনি হয় ইমান ভাল ৰান্ধনি হৈ যাব হয়নে আপোনাৰ ৰান্ধনি কাৰণে যাতে পইচা দিয়ে মানুহে একচুৱেলি হালেলুয়া প্ৰেইজ গড এই পৃথিৱীত মানুহে কৈছে চব কামৰ কাৰণে পইচা দিয়ে একচুৱেলি চব কামৰ কাৰণে এনিথিং যদি আপুনি মাষ্টাৰ লেভেলটোত আহিব পাৰে একচুৱেলি আপোনাক যদি কোৱালিটি আপুনি ডেভেলপ কৰিব পাৰে আপোনাক পইচা দিয়া হ'ব একচুৱেলি এইমেন হালেলুয়া দ্য কোৱালিটি অফ আৱাৰ লাইফ ডিপেণ্ডছ অন আৱাৰ কোৱালিটি অফ আৱাৰ মাইণ্ড বুলি কোৱা হৈছে আমাৰ জীৱনৰ যিটো কোৱালিটি ই আমাৰ মাইণ্ডৰ কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে একচুৱেলি হালেলুয়া প্ৰেইজ গড এইমেন অ'কে আমি ঈশ্বৰৰ বাক্যবিলাক লাইক একদম অপেন হাৰ্টেলি একচেপ্ট কৰিম আৰু এলাউ কৰিম হলি স্পিৰিটক এষ্টাব্লিছ কৰিবৰ কাৰণে এইটো পাৱাৰফুল ট্ৰুথ হয় ইয়াত এনেকুৱা কোৱা নাই যে তোমাৰ জীৱনৰ কোৱালিটি তোমাৰ মা দেউতাৰ চাকৰিৰ ওপৰত ডিপেণ্ড কৰে নাই কোৱা অ'কে এনেকৈ কোৱা হোৱা নাই যে তোমাৰ মা দেউতা বহুত লাইক ধনী মানুহ হয় সেইকাৰণে তোমাৰ ছাকচেছ ডিপেণ্ড কৰে ন ইয়াত কৈছে তোমাৰ মাইণ্ডৰ কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে যদি তোমাৰ মাইণ্ডত কোৱালিটি আছে তোমাৰ লাইফত কোৱালিটি আহিব একচুৱেলি প্ৰাইজ দ্য লৰ্ড হালেলুয়া আৰু তাত আমি কণ্ডেমনেশ্যনো কৰিব নালাগে আজিলৈকে যদি আমি জানা নাছিলোঁ এটা ষ্টেটমেণ্ট এটা কথা মই জানো যে মানুহে যিকোনো পইণ্টত লাইফত ছাকচেছ হ'ব পাৰে যিকোনো পইণ্টত আমি সকলো ক'ম থেংক ইউ জিজাছ আৰু আমাৰ ঈশ্বৰ একচুৱেলি ৰেষ্টৰাৰ অফ টাইম হয় বুলি কৈছে তেওঁ টাইম ৰেষ্টৰ কৰে বুলি কৈছে আপুনি 80 বছৰত গৈ পেলাইও ছাকচেছ হ'ব পাৰে একচুৱেলি ডিফাৰেণ্ট লেভেলত একচুৱেলি আৰু সেইকাৰণে আমি দুখ কৰাৰ কোনো কাৰণ নাথাকে ঈশ্বৰে কৈছে মই তোমালোকৰ সময় বছৰবোৰ বুলি কৈছে ৰেষ্টৰ কৰি দিম বুলি কৈছে যিটো কাম কৰিবৰ কাৰণে আপোনাক 20 বছৰ লাগিলেহেঁতেন 80 বছৰ যদি আপুনি আৰম্ভ কৰিছে ঈশ্বৰে 2 বছৰতে কৰাই দিব একচুৱেলি হালেলুয়া সকলো ক'ম থেংক ইউ জিজাছ হালেলুয়া অ'কে সেইকাৰণে ডেভিল আৰু পবিত্ৰ আত্মা আৰু চৈতান দুয়োজনেই আপোনাৰ মাইণ্ডৰ পিছত থাকে একচুৱেলি আৰু হলি স্পিৰিটো কয় প্লিজ প্লিজ মোক শুনা একচুৱেলি তুমি মোক আৰু চৈতানে কৈছে হে কি শুনিবা মোক শুনা হয়নে কিমান মজা বুলি কৈছে হয়নে আৰু চৈতানে যিবিলাক দিয়ে প্ৰথমে বৰ মজা লাগে এইটো চুইংগাম নিচিনাই হয় একচুৱেলি বিৰাট মিঠা লাগে খাওঁতে বৰ টেষ্টি লাগে লাষ্টত তিতা ওলায় একচুৱেলি আৰু চৈতানে দিয়া চব কামেই বৰ ইণ্টাৰেষ্টিং হয় প্ৰথমে বিৰাট ভাল লাগে ঈশ্বৰৰ কামবিলাক অলপ শ্ল' হয় অকণমান টান লাগে কৰিবলৈ মন নাযায় কিন্তু লাষ্ট ৰিজাল্ট বহুত ভাল হয় একচুৱেলি প্ৰাইজ দ্য লৰ্ড আপুনি আজি প্ৰাৰ্থনা কৰি আছে আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে প্ৰাৰ্থনা কৰি আছে একো হোৱা নাই 10 বছৰ আফটাৰ ডেথ বুলি কৈছে যেতিয়া বুলি কৈছে মই থেংক গড মই ঈশ্বৰক কৈছোঁ মোৰ মা যে প্ৰাৰ্থনা কৰিলে একচুৱেলি এটলিষ্ট প্ৰাৰ্থনা কৰা যে মানুহ আছিলে আৰু সেইকাৰণে মই ইয়াত আছোঁ নহ'লে চেন্নাইত থাকিলোহেঁতেন একচুৱেলি হালেলুয়া প্ৰাইজ গড আপুনি একো নাজানিব পাৰে বুলি কৈছে আপোনাৰ জীৱনত সেইটো দিন নাহিব পাৰে বাট যদি মই আপোনাক সদায় এটা কথা চেলেঞ্জ কৰিছোঁ সেইজন মানুহক ভয় কৰিব যিজনে প্ৰাৰ্থনা কৰা মানুহ হয় তেওঁৰ পজিশ্যন এনেও চেঞ্জ হ'ব লাইফত একচুৱেলি এইবিলাক মা দেউতাক ভয় খাব আজি ঢেৰ পইচা আছে ডাজেণ্ট মেটাৰ সি যদি প্ৰাৰ্থনা কৰা মানুহ নহয় এদিন আপুনি তাৰ ডাউনফল দেখিব একচুৱেলি খাটাং দেখিব একচুৱেলি কিন্তু যিবিলাক মা দেউতা প্ৰাৰ্থনা কৰা মা দেউতা হয় ফিয়াৰ দেম একচুৱেলি আপুনি ভয় কৰিব লাগে তেওঁলোকক একচুৱেলি কাৰণ তেওঁলোকৰ ল'ৰা ছোৱালী এদিন আহিব একচুৱেলি কাৰণ ঈশ্বৰে ধাৰ নাৰাখে কিমানে জানে ঈশ্বৰ ধাৰ নাৰাখে আপুনি যেতিয়া প্ৰাৰ্থনা কৰিব ঈশ্বৰে যিটো প্ৰমিছ কৰিছে নেভা বুলি কৈছে কেতিয়াও এইটো ঈশ্বৰে ব্ৰেক নকৰে একচুৱেলি তেওঁৰ কথা তেওঁ ৰাখিব ঈশ্বৰে
এইমেন। আৰু সেইকাৰণে আমাৰ মা দেউতাৰ ওচৰত বহুত চান্সেছ আছে একচুৱেলি। আমিও যদি জীৱনত ইমান এনজয় বা ইমান ছাকচেছফুল নহ'লোঁ, আমাৰ ল'ৰা ছোৱালী ছাকচেছ হ'ব একচুৱেলি, যদি আমি প্ৰাৰ্থনা কৰিব জানো একচুৱেলি, যদি পে'মেণ্ট কৰিব জানো একচুৱেলি। ৰেম অফ দ্য স্পিৰিট, যেতিয়া আপুনি প্ৰাৰ্থনা কৰি থাকে আত্মিক জগতত এইটো ৰেকৰ্ড হৈ থাকে বুলি কৈছে। যেতিয়া আপোনাৰ ল'ৰা ছোৱালী এদিন চাকৰিৰ কাৰণে আহিব, এদিন বিজনেছৰ কাৰণে আহিব, আৰু তেতিয়া স্বৰ্গত আপোনাৰ প্ৰাৰ্থনাৰ ৰেকৰ্ড খোল খাব একচুৱেলি। আৰু যেতিয়া তেওঁলোকে যাব, তেতিয়া স্বৰ্গৰ দূতবিলাকে ক'ব, হে 20 বছৰ আগত ইয়াৰ মাকে প্ৰাৰ্থনা কৰি পেলাই ৰাখিছে যে মোৰ ল'ৰা চাকৰি পাব লাগে একচুৱেলি। আৰু যেতিয়া স্বৰ্গই এপ্ৰুভ কৰিব, এই পৃথিৱীত কাৰো শক্তি নাই আপোনাক ৰখাবলৈ একচুৱেলি। Praise the Lord. Hallelujah. And this is the truth actually. আমি যেতিয়া প্ৰাৰ্থনা কৰি পেলাই ৰাখিম, স্বৰ্গই যদি এপ্ৰুভ কৰি দিয়ে, এই পৃথিৱীত আপোনাক কোনেও ৰখাব নোৱাৰে একচুৱেলি। প্ৰাইজ গড। আৰু সেইটো লেভেলত আমি ঈশ্বৰক বিলিভ কৰোঁ একচুৱেলি, যে আমাৰ ঈশ্বৰে কাম কৰিব পাৰে। অ'কে, তো ছয়তানে আমাক কি কৰে বুলি কৈছে, আমাৰ মাইণ্ডৰ পিছত আছে আৰু তেওঁ আমাক একচুৱেলি ষ্ট্ৰংলি হোল্ড কৰিব বিচাৰে, বহুত ষ্ট্ৰংলি আপোনাক গ্ৰিপ ল'ব বিচাৰে আপোনাৰ মাইণ্ডত একচুৱেলি, আপোনাৰ চিন্তাত ছয়তানে ধৰিব বিচাৰে। কাৰণ তেওঁ জানে আপোনাৰ মাইণ্ডক যদি তেওঁ ধৰিব পাৰিছে, আপুনি আৰু মই তাৰ গোলাম হৈ যাম একচুৱেলি। কাৰণ যিজনে আমাক কণ্ট্ৰল কৰে আমাৰ মাইণ্ড, আমি তাৰেই দাস হয় একচুৱেলি। কিন্তু বাইবেলে কৈছে, পৌলে কৈছে, মই ধাৰ্মিকতাৰ গোলাম হয় বুলি কৈছে। হালেলুয়া, প্ৰাইজ গড। আমি ক'ম যে মই পবিত্ৰ আত্মাৰ ছাৰ্ভেণ্ট হ'বলৈ ভাল পাম একচুৱেলি। যেনেকৈ দাউদে ৰজা হৈ থাকোঁতেও কৈছে, মই যদি তোমাৰ গৃহৰ চকীদাৰ হ'বলৈ ভাল পাম বুলি কৈছে। হালেলুয়া। আমি ৰাইচিয়াছনেছৰ বুলি কৈছে গোলাম হ'বলৈ ভাল পাম। এবাৰ এজন টিচাৰে এজন লাইক তেওঁলোকৰ স্কুল তেনেকৈ বেঞ্চৰ হৈ আছিলে, আৰু তেওঁ এজন DC অফিচত গৈছে, আৰু DC অফিচৰ 4th grade এজনক লগ পাইছে। আৰু তেওঁলোকে যেতিয়া কথা পাতিছে, আৰু তেওঁ কৈছে যে তুমি অ'কে, তেওঁ টিচাৰ হয় এজন এটা ভাল স্কুলৰ, আৰু তেতিয়া তেওঁ কৈছে যে আপোনালোকৰেই জীৱন আৰু বুলি কৈছে। নহয় বুলি কৈছে তেওঁ, আমি একচুৱেলি নৰকৰ ৰজা বুলি কৈছে, তোমালোকে স্বৰ্গৰ দাস হয় বুলি কৈছে। মানে তোমালোকে নকৰ নিচিনা আছা, আজি হ'লেও তুমি স্বৰ্গত আছা একচুৱেলি। আমি বুলি কৈছে এটা জেগাত আছোঁ, মেবি আমাৰ পজিশ্যন থাকিব পাৰে, হ'লেও আমি নৰকৰ দাস বুলি কৈছে, মানে নৰকৰহে ৰজা। ডেট মিনছ আমি আমাৰ জীৱনত একচুৱেলি ধাৰ্মিকতাৰ কাৰণে, ঈশ্বৰৰ কাৰণে, মানে আমি গোলাম হ'বলৈও ভাল পাব লাগে একচুৱেলি, ছাৰ্ভেণ্ট বুলি কৈছে পবিত্ৰ আত্মাৰ। আৰু ছয়তানে এই কামটোৱে ট্ৰাই কৰি থাকে, যে তেওঁ আপোনাৰ মাইণ্ডক কণ্ট্ৰল কৰিব বিচাৰে, যাতে আপুনি তাৰ ছাৰ্ভেণ্ট হৈ যায় একচুৱেলি, তাৰ গোলাম হৈ যায়। আৰু সি ষ্ট্ৰং হোল্ড ফৰ্ম কৰিব বিচাৰে আমাৰ হৃদয়ত। এণ্ড ইট ইজ পচিবল বিলিভাৰ্ছৰ জীৱনত ষ্ট্ৰং হোল্ড থাকিব পাৰে একচুৱেলি, ষ্ট্ৰং হোল্ড। আৰু আমি ডিফাইন কৰিম হোৱাট ইজ ষ্ট্ৰং হোল্ড একচুৱেলি, কাৰণ বাইবেলে কৈছে যে ষ্ট্ৰং হোল্ড ভাঙিবৰ কাৰণে সামৰ্থ্য হয় বুলি কৈছে। আৰু ষ্ট্ৰং হোল্ড আমি যদি ডিফাইন কৰোঁ, এই ষ্ট্ৰং হোল্ড ইজ এ ছাষ্টেইন ফল্টি বা ৰং পেটাৰ্ণ অফ থিংকিং ডেট ইজ বেষ্ট অন লাইজ এণ্ড ডিচেপশ্যন বুলি কোৱা হৈছে। মই ৰিপিট কৰিম, কোৱা হৈছে যে এ ষ্ট্ৰং হোল্ড ইজ এ ছাষ্টেইন ৰং পেটাৰ্ণ অফ থিংকিং ডেট ইজ বেষ্ট অন লাইজ এণ্ড ডিচেপশ্যন। অৰ্থাৎ দুৰ্গ হৈছে এক স্থায়ী ভুল চিন্তাধাৰা, স্থায়ী বুলি কৈছে, পাৰ্মানেণ্ট ভুল চিন্তাধাৰা, যি মিছা আৰু ছয়তানৰ ভুলৰ ওপৰত প্ৰতিষ্ঠিত হয় আৰু ছয়তানৰ আত্মাৰ দ্বাৰা সমৰ্থিত হয় বুলি কৈছে। ইটছ ষ্ট্ৰং হোল্ড, ই আমাৰ মাইণ্ডত থাকে একচুৱেলি। কিছুমান ভুল ধাৰণা আমি লৈ পেলাই ভিতৰত ভৰাই ৰাখোঁ একচুৱেলি, আৰু এইটো ষ্ট্ৰংলি আমাক গ্ৰিপ কৰি ৰাখিছে। ফৰ এক্সাম্পল, মই নোৱাৰোঁ, অ'কে, মই নোৱাৰোঁ, ইটছ এ ডিচেপশ্যন একচুৱেলি, এইটো মিছা কথা হয় একচুৱেলি। ঈশ্বৰে যেতিয়া আপোনাক সৃষ্টি কৰিছে, চব পাৰিবা কৈ পেলাই পঠিয়াইছে একচুৱেলি, একটাও নোৱাৰিবা নাই। সেইকাৰণে বাইবেলে কৈছে, আই কেন ডু অল থিং থ্ৰু ক্ৰাইষ্ট, অকলে অকলে নহয় কৈছে, থ্ৰু ক্ৰাইষ্ট। কাৰণ নহ'লে আপুনি আকৌ উগ্ৰপন্থী হৈ পেলাই ছাকচেছ হৈ যাব, হয়নে? আৰু সেইকাৰণে কৈছে, খ্ৰীষ্টৰ জৰিয়তে মই ছাকচেছ হ'ব পাৰোঁ, চব কাম কৰিব পাৰোঁ। আৰু সেইকাৰণে চব কাম কৰিব দিলে মানে আপুনি ক'ব পাৰে, ৱাও, মই মদ খাই পেলাই ছাকচেছ হ'ব পাৰোঁ, ন বুলি কৈছে, নে? খ্ৰীষ্টৰ জৰিয়তে আপুনি ছাকচেছ হ'ব লাগিব একচুৱেলি, অল থিংছ। আমি যেতিয়া নোৱাৰোঁ একচুৱেলি, এনেকুৱা যিবিলাক আমাৰ বিলিফ ছিষ্টেম থাকে, এইটো ষ্ট্ৰং হোল্ড হয় আপোনাৰ একচুৱেলি, যিটো আপুনি মিছাৰ ওপৰত প্ৰতিষ্ঠিত হৈ আছে, যাক ছয়তানে সমৰ্থন কৰিছে। আমি প্ৰস্তাৱবিলাক আহিলে জানো আমি কোনোবাই সমৰ্থন কৰে, হয়নে? আৰু যিটো নোৱাৰোঁ আপুনি যে কয়, সেইটো ঈশ্বৰে নকৰে একচুৱেলি, সেইটো ডেমনছবিলাকে কয়, হয় মই সমৰ্থন কৰিছোঁ কৈছে। এনিৱে, অ'কে, দেন আমি মিছা যিটো কথা কৈছোঁ, ইন দ্য কিংডম অফ গড, ঈশ্বৰৰ ৰাজ্যত মিছা মানে অকল মিছা কথাটো নহয়, এ লাই ইজ নট এন ইনকাৰেক্ট ষ্টেটমেণ্ট, অৰ্থাৎ এটা ভুল কথাক মিছা বুলি আত্মিক জগতত কোৱা নহয় একচুৱেলি। ইন দ্য কিংডম অফ গড, এনিথিং ডেট ডাজ নট কাম আউট অফ গডছ মাউথ ডেট ইজ লাই বুলি কৈছে।
ঈশ্বৰৰ ৰাজ্যত ঈশ্বৰৰ মুখৰ পৰা যিবিলাক কথা ওলাই নাহে সেইবিলাকেই মিছা কথা। লাগিলে এইটো যিমান সঁচা নহওক পৃথিৱীৰ দৃষ্টিত, লাগিলে এইটো পৃথিৱী বা ছ'চিয়লজিকেলি কিমান গ্ৰহণযোগ্য নহওক কিয়, যদি ঈশ্বৰৰ মুখৰ পৰা ওলোৱা নাই এইটো মিছা কথা হয় একচুৱেলি। প্ৰাইজ দ্য লৰ্ড, হালেলুয়া, আমেন। যেতিয়া আমাক পৃথিৱীয়ে এটা ধাৰণা দিয়ে, সব মানুহ ছাকচেছ হ'ব নোৱাৰে একচুৱেলি, আমাক শুনোতে ভাল নিচিনাই লাগে, কিন্তু ঈশ্বৰৰ মুখৰ পৰা ওলোৱা নাই এইটো একচুৱেলি, সেইকাৰণে এইটো মিছা কথা হয় একচুৱেলি। প্ৰাইজ দ্য লৰ্ড, আমেন। অ'কে, ষ্ট্ৰং হোল্ড ইজ এ ৰং থট পেটাৰ্ণ। আমি সদায় মনত ৰাখিম যে ষ্ট্ৰং হোল্ড মানে আপোনাৰ ভুল চিন্তাধাৰা, যিটো ভুল হয় একচুৱেলি, এণ্ড ইট ইজ দেট ইজ নট ছাপৰ্টেড বাই গডছ ৱৰ্ড, আৰু এইটো ঈশ্বৰৰ বাক্যৰে সমৰ্থিত নহয়, এণ্ড গডছ নেচাৰ, ঈশ্বৰৰ নেচাৰেও তাক ছাপৰ্ট নকৰে, বাট ফৰ্টিফাইড বাই ডেমন স্পিৰিট বুলি কৈছে। ফৰ্টিফাইড মানে তাক বিল্ড আপ কৰা হৈছে, তাক কনষ্ট্ৰাক্ট কৰা হৈছে বাই দ্য ডেমনিক স্পিৰিট একচুৱেলি। অ'কে, এণ্ড এনচিয়'ৰ ডেট, তেওঁলোকে নিশ্চিত কৰিব বিচাৰে দ্য ভিক্টিম, যিজনে এই কথাটো বিশ্বাস কৰে, ৰিমেইন এট দ্য ছেইম ষ্টেট বুলি কৈছে, যাতে তেওঁ একেটা পজিশ্যনতে সদায় থাকে। ডেটছ দ্য গ'ল, চৈতানৰ ইটোৱেই গ'ল হৈছে যে যিটো আজি ভুল ধাৰণা আপুনি বিলিভ কৰি পেলাই ৰাখিছে, তেওঁলোকে মেক চিয়'ৰ কৰে যে আপুনি তাতেই থাকিব লাগে একচুৱেলি। মই নোৱাৰোঁ, হৈ গ'ল হেনে, মই নোৱাৰোঁ মুঠতে হেনে, আৰু এইটো আপোনাৰ চৈতানৰ আত্মাহে আপোনাক সমৰ্থন কৰিছে, তেওঁলোকে সদায় ভোট দিয়ে, আপুনি যেতিয়াই কৈ দিয়ে মই নোৱাৰোঁ, চাবাছ কয় তেওঁলোকে হেনে। So when demon spirits build বুলি কৈছে, fortification, fortification মানে এটা ৱাল বা এটা দুৰ্গ, যেতিয়া তেওঁলোকে বিল্ড আপ কৰে আমাৰ মাইণ্ডত একচুৱেলি, এৰাউণ্ড থিংকিং, আমাৰ চিন্তাৰ চাৰিওফালে যেতিয়া তেওঁলোকে এই কথাবিলাক লৈ আহে, দিছ ইজ দ্য কণ্ডিশ্যন, আৰু এইটো এটা এনেকুৱা ধৰণৰ কণ্ডিশ্যন হয় ডেট মেক্স ৱৰ্ড অৱ গড ইন ইফেক্ট ইন ইয়ৰ লাইফ, আৰু এইটো এনেকুৱা এটা কণ্ডিশ্যন বনায় আপোনাৰ জীৱনত যে ঈশ্বৰৰ বাক্যৰ এফেক্ট আপোনাৰ জীৱনত কেতিয়াও নপৰে একচুৱেলি, কাৰণ আপোনাৰ দিমাগত এটা ৱাল বনাই পেলাই থৈছে তেওঁলোকে, নুসুমায় ঈশ্বৰৰ বাক্য একচুৱেলি, ফৰ্টিফিকেশ্যন বুলি কোৱা হৈছে কাৰণে। হালেলুয়া, প্ৰেইজ গড। আৰু যেতিয়া ঈশ্বৰৰ বাক্য আপোনাৰ স্পিৰিটত নাযায়, আপুনি এক্সাইটেড হ'ব নোৱাৰে একচুৱেলি, যেতিয়া ঈশ্বৰৰ বাক্য ষ্ট্ৰেইট আপোনাৰ হাৰ্টত আহিব একচুৱেলি, আপুনি টোপনি যাব নোৱাৰিব একচুৱেলি। অ'কে, বাট বিকজ কেতিয়াবা আমাৰ শৰীৰৰ অলপ ডিষ্টাৰ্ব কৰে আমাক, ডেটছ নট, মই সেইটো কথা কোৱা নাই, বাট একচুৱেলি যেতিয়া ই আমাৰ ষ্ট্ৰেইট হাৰ্টত আহে, দ্য ৱৰ্ড অৱ গড, ইট উইল এক্সাইট ইউ একচুৱেলি, আৰু তেওঁ আপোনাৰ হৃদয়ত একচুৱেলি বিশ্বাস উৎপন্ন কৰি দিব, আৰু আপুনি ক'ব যে ডেটছ ইট, এইটো মই বিলিভ কৰোঁ একচুৱেলি। হালেলুয়া, প্ৰেইজ গড, আমেন। ডেভিল ৱান্টস এ ৰং মাইণ্ডছেট, তেওঁ বিচাৰে আমাৰ জীৱনত এটা ৰং মাইণ্ডছেট হ'ব লাগে, কাৰণ বুলি কৈছে, কাৰণটো হৈছে দ্য প্ৰিন্সিপাল ডিটাৰমিনিং ফেক্টৰ অফ দ্য কোৱালিটি অফ লাইফ ইন এনি ইণ্ডিভিজুৱেলছ লাইফ বুলি কৈছে, ইজ দ্য মাইণ্ডছেট। কাৰণ এজন ব্যক্তিৰ জীৱনত ডিটাৰমাইনিং ফেক্টৰ মানে যিজনে নিৰ্ণয় কৰে আপোনাৰ জীৱনৰ কোৱালিটি কি হ'ব, এইটো হৈছে আপোনাৰ মাইণ্ড ছেটিং, সকলোকে মাইণ্ড ছেটিং। যদি ছেটিংছ ঠিক আছে বুলি কৈছে, ৰিজাল্ট ঠিকেই ওলাব একচুৱেলি। তো আজি ঈশ্বৰে আমাক ক'ব বিচাৰিছে যে তোমালোকৰ ছেটিংটো অকণমান চেক কৰা, যে আমি কোনটো ছেটিংছত আজি আছোঁ। মে বি এইটো আমাক ডেমনিক স্পিৰিটে সহায় কৰি ৰাখিব পাৰে একচুৱেলি, মে বি আপুনি যেতিয়া কাৰোবাক বেয়া পাই থাকে একচুৱেলি, তো মোকতো এনেকুৱা কেতিয়াবা লাগে যে অ'কে, পবিত্ৰ আত্মাইতো আমাক নকয় একচুৱেলি কাৰোবাক বেয়া পাবলৈ, তো এইটো ডেফিনেটলি ডেমনিক স্পিৰিট হ'ব যিটো আমাক সেইটো কথা কয় একচুৱেলি। মে বি আমাক আনফৰগিভনেছ, আমাক মিছা কথা ক'ব কাৰণে, আমাক কিবা এটা কৰিব কাৰণে পবিত্ৰ আত্মাটো নকয় কেতিয়াও একচুৱেলি, গতিকে এইটো ডেফিনেটলি ডেমনিক স্পিৰিট হ'ব যিটোৱে আমাক এই আইডিয়াবিলাক দিয়ে একচুৱেলি। আৰু আমি কি কৰিম বুলি কৈছে তেতিয়াহ'লে, তাক ৰিজেক্ট কৰিম, সকলোৱে ক'ম ৰিজেক্ট কৰিম। হালেলুয়া, পবিত্ৰ আত্মা আমাক প্ৰেমত চলিবলৈ শিকায় একচুৱেলি, ভাল পাবলৈ শিকায়, ক্ষমা কৰিবলৈ শিকায় একচুৱেলি, দান কৰিবলৈ শিকায়, সহায় কৰিবলৈ শিকায়, দেটছ দ্য স্পিৰিট অফ গড, এইটো ঈশ্বৰ আত্মা হয়, প্ৰাইজ গড। আৰু গতিকে আপুনি যেতিয়া চাব যে যোনবিলাক চিন্তা আপোনাৰ মনত আহি আছে আৰু এইটো যদি ঈশ্বৰৰ বাক্যৰ লগত নিমিলে, আপুনি ডেফিনেটলি জানিব লাগে ডেমনিক স্পিৰিটে এই কামবিলাক মোৰ মাইণ্ডত আনি আছে একচুৱেলি। বাট আনাত একো আপত্তি নাই, কিন্তু আপুনি একচেপ্ট কৰিব নেকি? যদি সেই কথাবিলাক ভাবি ভাবি আপুনি থাকি থাকে সদায় বুলি কৈছে, এদিন ষ্ট্ৰং হোল্ড হৈ যাব একচুৱেলি। যেনেকৈ এজন মিছা কথা কোৱা মানুহ একটা মিছা কথা কয়, কেনেবা দুইটা মিছা কথা কয়, কওঁতে কওঁতে তাৰ জীৱনত একচুৱেলি মিছা কথাটো ডাঙৰ বিল্ডিং হৈ গ'ল একচুৱেলি, হয়নে? আৰু এইটো বিল্ডিং এতিয়া ভাঙিবলৈ বৰ দিগদাৰ, হয়নে? গতিকে আমাৰ হৃদয়ত আমি চাম একচুৱেলি যে যিবিলাক বিষয়, যিবিলাক চিন্তা ঈশ্বৰৰ বাক্যৰ লগত নিমিলে, যিমান চিন্তা, যিমান কথা আপোনাৰ মনত যে আহি থাকে, যিবিলাক ঈশ্বৰৰ বাক্যৰ লগত নিমিলে, ইমিডিয়েটলি, সকলোৱে ক'ম ইমিডিয়েটলি, তৎক্ষণাতে, হয়নে, একদম ৰিজেক্ট মাৰিম, আমি ডিলিট মাৰিম, হয়নে? নহ'লে আপোনাৰ মাইণ্ড ই কাৰাপ্টেড বনাই দিব একচুৱেলি।